মই মানে আমাৰ নাইটৰ কল্যাণপুৰ ৰিজাৰ্ভৰ মাজত দীপক দাস নামৰ এজন ব্যক্তি মানে অদলা গাঁৱৰ হয়। তেওঁ মানে কলহাটৰী বজাৰৰ পৰা ধৰ্ম অৱস্থাত যাই থাকোঁতে অচিনাক্ত মানে কোনোবা চাৰিচকীয়া চালক এজনে মানে সন্ধিয়াই ৰাস্তাত পেলাই থৈ যায়। মানে আমি তাতে যাই পোৱাৰ পিছত দেখা পাওঁ মানে খুবেই গুৰুতৰ অৱস্থা। তাৰ পৰা আমি নগৰপৰা ব্লক প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত লৈ আহোঁ। ইয়াতে মানে ৰোগী ডক্টৰে চোৱাৰ পিছত ৰোগীৰ অৱস্থা সংকটজনক দেখা পাই মানে গুৱাহাটী জি এম চি এইচলৈ ৰেফাৰ দিয়ে। মানে বাহনখন মানে গুচি গৈছে, মানে কোনো দেখা নাছিলে তাতে, মানে কোনখন বাহনক খুন্দিয়াই গ'লে, খুন্দিয়াই থৈ মানে গুচি গৈছে ৰাতি নেতাৰ ৰোগক লৈ। অৱস্থা সংকটজনক এতিয়া মানে নগৰপৰা ব্লক প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ পৰা মানে জি এম চি এইচলৈ ৰেফাৰ দিছে।